নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ নতুন ভিডিঅ'লৈ তথা আমাৰ ইউটিউব চেনেললৈ, য'ত আমি সদায় কিছুমান এষ্ট্ৰ বাস্তুধৰ ৰাশিফলসম্বন্ধীয় ভিডিঅ' আলোচনা কৰোঁ। বলকতন্ত্ৰে জৰিয়ত জানি লওঁ 14 এপ্ৰিল তাৰিখে কোনকেইটা ৰাশিৰ ভাগ্য খুলিব আৰু তেওঁলোকৰ ভাগ্যফলনো কেনেকুৱা হ'ব। আৰু তাৰ লগত অনুৰোধ জনাই থওঁ যে আমাৰ চেনেলটোৰ ভিডিঅ'বিলাক যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় যদি ভিডিঅ'বিলাক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহক এতিয়া মূল কথাটো আমি আগবাঢ়ি যাওঁ। বন্ধুবান্ধৱীসকল, কেইটামান ৰাশি 14 এপ্ৰিল তাৰিখে বিশেষ ধৰণৰ ভাগ্য উদাবলৈ গৈ আছে। তেওঁলোকৰ ভাগ্য আচলতে ধৰণে সুপ্ৰসন্ন হ'ব, যাৰ ফলত জীৱনত তেওঁলোকে যথেষ্টখিনি উন্নতি কৰিব, জীৱনত আহানৰ ফল লাভ কৰিব, মনৰ ইচ্ছা পূৰণ হ'ব, যি কামত হাত দিব সফল হ'ব পাৰিব, ঘৰৰ ঘৰত সুকান্ত ভাগ্য থাকিব, সদস্যৰ মাজত মিলাপ্ৰীতি ভাৱ থাকিব, সামাজিক মান সন্মান প্ৰতিষ্ঠা বৃদ্ধি পাব, দাম্পত্য জীৱন শুভ হ'ব, জীৱনৰ লগত সম্পৰ্ক মধুৰ হ'ব, প্ৰেমপূৰ্ণ স্বাস্থ্য অতি উন্নত হ'ব, আৰ্থিক অৱস্থা বেয়া নহয়, শিক্ষা দীক্ষা কেৰিয়াৰৰ ক্ষেত্ৰত শিক্ষাৰ্থীসকলৰ শুভ হ'ব, চাকৰি ব্যৱহাৰ আদিও উন্নত হ'ব, মুঠতে চাবলৈ দহো দিশে এওঁলোকে উন্নতি কৰিব। এই বিশেষভাৱে ভাগ্য জ্বলি উঠা প্ৰধান ৰাশিকেইটা হৈছে মকৰ, মীন, ধনু আৰু সিংহ ৰাশি। বন্ধুবান্ধৱীৰ কলেকেইটা হৈছে প্ৰধান ৰাশি যিকেইটাৰ ভাগ্য খুলিব 14 এপ্ৰিল তাৰিখে বিশেষভাৱে আৰু লোক বিশেষভাৱে ভাগ্যভাৱে পৰিগণিত হ'ব। যদি ভিডিঅ'টো ভাল লাগিল তলত কমেণ্টত গৈ হৰ হৰ মহাদেৱ কমেণ্ট কৰিব নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ ভিডিঅ' সদায় পাবলৈ। ধন্যবাদ।